Hello everyone, welcome back to my another mini vlog. Aji Saturday boli pasoli bazar koribo goisilu logote dekhilu mithalu so ekpua mithalu loi ahisu aru take hijai dilu efale manhujone beharbari sai sai ekdom motor gusai ase jehetu 2 kg motor anisu time lagibo aru efale mur mithalu ready hoi goise aru logote butter disu gakhir disu aru seni dim apunke seni tu parile skip koribo karan mane seni tu bhalu no hoy kintu moi mane mithalu lot seni tu dile khub bhal pam এয়া হৈছে আজি আমাৰ সিম্পল ব্ৰেকফাস্ট লগতে আছে কল আৰু খেজুৰ আৰু যেহেতু কাইলে দেওবাৰ সবেবাৰত হয় সো আজি সব কাম হেক কৰিব লাগিব আৰু কালি আছে দিনটো দেওবাৰ দিনটো আছে সো আজি হাবিলো অলপ কাম কৰিম হুনকালে উঠিছো হে কাৰণে ফেনখন সাফা কৰিব দিছো মানুহজনক কে কৰিবই পৰা নাই কাৰণ ঘূৰি আছে আৰু এটা ৰুম সাফা কৰিলো আৰু আমাৰ বেডৰুমটো আছে সাফা কৰিবলে হেতু আৰু কাইলেই কৰিম আৰু ফ্রেশ ফ্রেশ হৈ একেবাৰে নামাজ পঢ়ি লাঞ্চটো ৰেডি কৰি ললো সিম্পল হয় কে লাঞ্চটো বগাকে বনাইছিলো বন্ধাকবি হালধি নিদিয়া কৈ লগতে বেঙেনা ফ্রাই বেচন দি লগতে মাছৰ মূৰ আছিল এটা আছিল তাকে আলু আৰু বিলাহী বনালো লগতে আমলখি আছৰ ডালিও আছিল বাট মই বন্ধাকবি ভাজিখন এনেকে বনালে শুকান ভাতৰ লগত খাই বিৰাতে ভাল পাওঁ আপোনালোকে কেনেকুৱা পাই কমেন্টত জনাবচোন তেনহলে নেক্সট ভিডিঅত লগ পাম আজিলে আহো বাই